ভণ্টি তোৰ ৰুমটো বৰ ধুনীয়া লাগিছে ও হসাই নে ও আকো ওইতে বসুন মা ও মা সুয়াসন কোন আইছে গৈছৰা হসাকে ভাল লাগিছে ও সুকন্যা আহিলা আন্টি কিমান দিন যে হল তোমাক দেখা নাই ভালে আছে আন্টি আছো দিয়া বহাসন বহা আপুনি অহা কথাটো প্ৰীতিপ্ৰা গম পাইছে হয় নেকি সেই কাৰণে খবৰ লবলৈ আহিলা নহয় আন্টি একচুৱেলি গুৱাহাটীত মই নতুন যে সেইকাৰণে ঠাইবোৰ ভালকৈ চিনিয়ে পোৱা নাই এৰা সুকন্যা তহঁতে কথা পাত মই ক্লাছটো শেষ কৰি আহি আছো মই নহাকৈ এইবাৰ নাযাবি কিন্তু ঠিক আছে দে তই আকৌ সোনকালে আহিবি সোনকালে আহিম বাই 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 সুকন্যা আন্টি তুমি বহা মই তোমালে চাহ একাপ আনো ঠিক আছে আন্টি কাইলৈৰ পৰা সুকন্যাক এবাৰো ফোন কৰা হোৱা নাই নাজাৰ পিছত লাগি থাকোঁ দেই গ'ল সুকন্যাই চাগে মোক বেয়াই পাইছে তাইৰ কথা ভাবিলে বেয়াও লাগে জীৱনত ইমান ডাঙৰ ঘটনা এটা পাৰ হৈ যোৱাৰ পিছতো তাইৰ মনটো দুৰ্বল হৈ যোৱা নাই সুকন্যাৰ দৰে সাহসী ছোৱালী বহুত কম আছে এইবাৰৰ পৰা তাইৰ চকুত কেতিয়াও চকু পানী নোলায় এতিয়াৰ পৰা মই সুকন্যাৰ লগত থাকিম ইমান ডাঙৰ ঘটনা এটা হৈ যোৱাৰ পাছত সুকন্যাজনে মোৰ প্ৰপ'জেল একচেপ্ট কৰিব সুকন্যাটো ইয়াত ভাত খোৱাৰ কথা আছিল তাইৰ কোনোবা বান্ধৱী এজনী আহিছে আৰু দৌৰাদৌৰিকৈ গুচি গ'ল ভাত পানী নাখালেই হেৰি কৰচোন তই হাত ভৰিকেইটা ধুই লচোন মই তোলৈ ভাত বাঢ়ো আহ হঠাৎ আকৌ কোন বান্ধৱী আহিল প্ৰীতি আৰু সম্প্ৰীতৰ মাজত নিশ্চয় কিবা এটা আছিল এতিয়া বুজিছোঁ সেইকাৰণে প্ৰীতিয়ে আমাক নোকোৱাকৈ এনেকৈ গুৱাহাটীলৈ গুচি আহিছিল কাৰো লগতে যোগাযোগ নাৰাখিলে মেক্সিমাম প্ৰেজেন্স কৰ্ণ অন্য এক মহাৰথী মেক্সিমাম কি গেৰাণ্টি সহযোগ কৰিলে ইন্ডিগো ফ্লোৰ পেইণ্ট সকলো সহে বছৰ বছৰ চলে ফিউচাৰ অফ প্ৰেচাৰ কুকাৰছ নিউট্ৰেলা সয়া কাৰণ লাইফৰ ডিমাণ্ড হ'ল বেছি বিমল পান মছলা আহে আহে কেশৰৰ দাম